পৃথক বড়োলেণ্ড আন্দোলনৰ প্ৰথমগৰাকী শ্বহীদ সুজিত নাৰ্জাৰীৰ মৃত্যু দিৱসৰ সৈতে সংগতি ৰাখি ৰাজ্যৰ বিভিন্ন প্ৰান্তত উদযাপিত হয় 35 সংখ্যক বড়োলেণ্ড শ্বহীদ দিৱস। ইয়াৰ অংশস্বৰূপে কোকৰাঝাৰতো নিখিল বড়ো ছাত্ৰ সন্থা চমুকৈ এপছুৰ উদ্যোগত বড়োলেণ্ড শ্বহীদ দিৱস উদযাপন কৰা হয়। কোকৰাঝাৰ চহৰৰ ফাটিপাৰাস্থিত শ্বহীদ সুজিত নাৰ্জাৰীৰ সমাধিস্থলত উদযাপিত হোৱা বড়োলেণ্ড শ্বহীদ দিৱসৰ কাৰ্যসূচী অনুসৰি প্ৰথমে সমাধিস্থলত বন্তি প্ৰজ্বলন কৰা হয়। বন্তি প্ৰজ্বলন কৰে শ্বহীদ সুজিত নাৰ্জাৰীৰ পিতৃ মংগল সিং নাৰ্জাৰীয়ে। ইয়াৰ পাছতে শ্বহীদ সুজিত নাৰ্জাৰীৰ সমাধিস্থলত পুষ্পাঞ্জলি অৰ্পণ কৰি এপছুৰ কেন্দ্ৰীয় সহকাৰী সাধাৰণ সম্পাদক দিনেশ বৰ্মই, কাৰ্যসূচীত অংশ লোৱা বড়ো সাহিত্য সভাৰ সম্পাদক জংচাৰ নাৰ্জাৰী, সদ অসম ট্ৰাইবেল সংঘৰ প্ৰাক্তন সভাপতি ৰঞ্জিত কুমাৰ মুছাহাৰী, ইউ এন একাডেমীৰ সঞ্চালক কৃষ্ণ গোপাল বসুমতাৰী, বি পি এফৰ নেতা তথা বি টি আৰৰ পৰিষদ দনেশ্বৰ গয়াৰী, বি টি আৰৰ মুখ্য কাৰ্যবাহী ৰাজনৈতিক উপদেষ্টা বেৰলাও খুংগুৰ কাৰ্জীয়ে শ্বহীদ সুজিত নাৰ্জাৰীৰ সমাধিস্থলত পুষ্পাঞ্জলি অৰ্পণ কৰে। ইয়াৰ আগতে শ্বহীদ সুজিত নাৰ্জাৰীৰ স্মৃতিত 1 মিনিট সময় মৌন প্ৰাৰ্থনা কৰা হয়। উল্লেখ্য যে 35 বছৰ পূৰ্বে অৰ্থাৎ 1987 চনৰ 12 জুনৰ এই দিনটোতে গুৱাহাটীৰ এক জনসভাত অংশগ্ৰহণ কৰি উভতি অহাৰ পথতে দুষ্কৃতিকাৰীৰ আক্ৰমণত মৃত্যু হৈছিল কোকৰাঝাৰৰ ভাটিপাৰাৰ নিবাসী সুজিত নাৰ্জাৰীৰ। পাছত এপছুৱে সুজিত নাৰ্জাৰীক পৃথক বড়োলেণ্ড আন্দোলনৰ প্ৰথমগৰাকী শ্বহীদ হিচাপে ঘোষণা কৰাৰ লগতে শ্বহীদ সুজিত নাৰ্জাৰীৰ মৃত্যুদিনটোক এপছুৱে বড়োলেণ্ড শ্বহীদ দিৱস হিচাপে উদযাপন কৰি আহিছে। এপছুৰ কোকৰাঝাৰ জিলা সমিতিৰ উদ্যোগত তথা দক্ষিণ কোকৰাঝাৰ আঞ্চলিক সমিতিৰ সহযোগত উদযাপিত হোৱা 35 সংখ্যক বড়োলেণ্ড শ্বহীদ দিৱসৰ কাৰ্যসূচীত এপছুৰ জিলা সভাপতি কৃপেশ দৈমাৰী, জিলা সাধাৰণ সম্পাদক খাম্পা বসুমতাৰীকে ধৰি ছাত্ৰ সংগঠনটোৰ কেইবাগৰাকী নেতৃবৃন্দ, বাওখুংগ্ৰী সমষ্টিৰ টি চি এল চি চিৰ অধ্যক্ষ সঞ্জয় নাৰ্জাৰীসহ কেইবাগৰাকীও বিশিষ্ট ব্যক্তি আৰু শতাধিক স্থানীয় ৰাইজে উপস্থিত থাকে। একেদৰে বি টি ডিৰ চিৰাং, বাক্সা, তামোলপুৰ, ওদালগুৰি জিলাতো এই শ্বহীদ দিৱস পালন কৰাৰ বাতৰি পোৱা গৈছে আৰু বাক্সা জিলাৰ এপছুৰ কেন্দ্ৰীয় সভাপতি দীপেন বড়োৱে অংশগ্ৰহণ কৰা বুলি প্ৰকাশ পাইছে। কাৰণে আন্দোলন কৰিছিলে, সুকীয়া ৰাইজৰ কাৰণে আন্দোলন কৰিছিলে। সেই সময়তে 1987 চন আজিৰ তাৰিখৰ 12 জুনত প্ৰথমগৰাকী শ্বহীদ হৈছিলে সুজিত নাৰ্জাৰী। আৰু তেওঁৰ বাহিৰেও আমাৰ সুদীৰ্ঘ বড়োলেণ্ড আন্দোলনত 1135 জন আমাৰ শ্বহীদ হৈ গ'ল। আৰু তেখেতসকলক সোঁৱৰণ আজি 12 জুন তাৰিখটো নিখিল বড়ো ছাত্ৰ সন্থাই সদায় আমি বড়োলেণ্ড শ্বহীদ দিৱস হিচাপে পালন কৰি আহিছোঁ। আৰু এই বছৰতো নিখিল বড়ো ছাত্ৰ সন্থাৰ উদ্যোগত আমাৰ 33টা আমাৰ জিলা কমিটি আছে আৰু 229টা আমাৰ আঞ্চলিক কমিটি আছে আৰু 2000তকৈ আমাৰ ইউনিট কমিটি আছে। সকলোতে আজি দিনটো আমি বড়োলেণ্ড শ্বহীদ দিৱস হিচাপে পালন কৰি আহিছোঁ। আৰু নিখিল বড়ো ছাত্ৰ সন্থাই এইবাৰ আমি কেন্দ্ৰীয়ভাৱে ধেমাজি জিলা সিমন চাপৰিত আমি এইটো আজি বড়োলেণ্ড শ্বহীদ দিৱসটো উদযাপন কৰা হৈছে। আৰু আমি ভাবোঁ, আমি বিশ্বাস কৰোঁ শ্বহীদসকলক, যি শ্বহীদসকলে আমাৰ জাতিৰ সুকীয়া পৰিচয়ৰ কাৰণে তেওঁলোকে আত্মবলিদান দি গ'ল, আৰু তেখেতসকলৰ আত্মবলিদানতে নিখিল বড়ো ছাত্ৰ সন্থাই সদায় স্মৰণ কৰিম, শ্ৰদ্ধা কৰিম। আৰু তেখেতসকলে যদি মৃত্যুবৰণ নকৰিলেহেঁতেন, তেখেতসকলে শ্বহীদ নকৰিলেহেঁতেন, বড়োসকলে আজি এই পৰ্যায়ত নাপালেহেঁতেন। আৰু যেতিয়ালৈকে নিখিল বড়ো ছাত্ৰ জীয়াই থাকিব, তেতিয়ালৈকে আমি তেওঁলোকৰ যি মানে আত্মবলিদান, আমি সদায় তেওঁলোকক স্মৰণ কৰি থাকিম। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেক্সট।